আমি ডেমোক্রেসি লাইফৰ তৰফৰ পৰা যোৰহাটত আছো আৰু যোৰহাটত আমি ডিফলুত আছো ডিফলু প্ৰাথমিক বিদ্যালয় হাতীগড় সন্মিলিত যুৱ মঞ্চ এই অঞ্চলৰ এক বিশেষ অনুষ্ঠান আৰু এই হাতীগড় সন্মিলিত যুৱ মঞ্চৰ সভাপতি মৃদুল বৰা ডাঙৰীয়া আমাৰ মাজত আছে আৰু আজি এই 112 নম্বৰ ডিফলু প্ৰাথমিক বিদ্যালয়ৰ চৌহদত মধ্য যোৰহাট কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন কার্যসূচীত বিশেষ কার্যসূচী হবলে গৈ আছে মন্দিরা বৰুৱা প্ৰিয়নালী মন্দিরা বৰুৱা আজিলৈকে হাতীগড় গৌৰৱ বঁটা প্ৰদান কৰিব আমাৰ লগত মৃদুল বৰা ডাঙৰীয়া আছে প্ৰথমতে বাইদেউক এই ধৰণৰ বঁটাৰ বাবে আজি বাছনি কৰাৰ বাবে আপোনাক আমি অভিনন্দন জনাইছোঁ বা ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকৰ এগৰাকী নাৰী শক্তি এইদৰে আপুনি বঁটা প্ৰদান কৰি কোনখিনি মেছেজ দিব বিচাৰিছে আমি এই বঁটা আমি 15 বছৰ মানে প্ৰদান কৰি আহিছোঁ হাতীগড় সন্মিলিত যুৱ মঞ্চই মধ্য যোৰহাট কেন্দ্ৰীয় বহাগী উৎসৱৰ বাকৰি প্ৰতি বছৰে আমি এই হাতীগড় গৌৰৱ বঁটা আমি প্ৰদান কৰি আহিছোঁ হাতীগড় গৌৰৱ বঁটা এইবাৰ আমি প্ৰদান কৰিছোঁ দুগৰাকী বিশিষ্ট ব্যক্তিক আমাৰ স্থানীয় হাতীগড় উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক প্ৰতিষ্ঠাপক তেখেতক আমি প্ৰদান কৰিছোঁ লগতে এই অঞ্চলৰ পৰা গৈ যোৰহাটত এই গুৱাহাটীত মানে বসবাস কৰা আমাৰ শ্ৰদ্ধাৰ ডক্টৰ মন্দিৰা বৰুৱা বাইদেউক আমি প্ৰদান কৰিছোঁ মন্দিৰা বাইদেউক আমি প্ৰদান কৰাৰ মূল কাৰণ হ'ল তেওঁ আমাৰ স্থায়ী বাসিন্দা আৰু তেওঁ নাৰী সবলীকৰণৰ লগতে লোককৃষ্টি পঢ়াৰ আৰু প্ৰচাৰৰ ক্ষেত্ৰত যিখিনি কাম কৰি আছে আৰু তেখেতে লোককৃষ্টি যিসমূহ বিয়ানাম আইনাম সেইসমূহক লৈ আৰু মহিলাসকলক মানে সবলীকৰণৰ ক্ষেত্ৰত যি ভূমিকা পালন কৰি আহিছে সেই ভূমিকাক আমি আমাৰ মাজত আলোচনা কৰি আমাৰ যিহেতু এখন কমিটি থাকে এই বঁটাৰ বাবে নিৰ্বাচিত কৰিবৰ কাৰণে সেই কমিটিয়ে সিদ্ধান্ত লোৱা হ'ল লগতে তেখেতৰ জীৱন পৰিক্ৰমা যি জীৱন পৰিক্ৰমা সেই জীৱন পৰিক্ৰমা সংঘাতপূৰ্ণ জীৱন পৰিক্ৰমা আৰু সংঘাতৰ মাজেদি জীৱনক থিয় হৈছে এই থিয় হোৱাটো আমাৰ কাৰণে প্ৰেৰণা আৰু সমাজৰ বাবে সেই প্ৰেৰণাটো আমি মেছেজ হিচাপে দিব বিচাৰিছোঁ একেবাৰে শেষত দ্য বিউটিফুল ট্ৰেজেডি তেওঁৰ জীৱনক লৈ এখন উপন্যাস প্ৰকাশ পাইছে কলাক্ষেত্ৰত উন্মোচন হৈছে যে কিমান গৌৰৱান্বিত যে আপোনালোকৰ মাজৰ এগৰাকী মহিলাক লৈ এনেকুৱা এখন কিতাপ লিখা হৈছে অঁ নাই আমিও গৌৰৱান্বিত আমি গৌৰৱান্বিত এইকাৰণে যে তেখেত আমাৰ স্থায়ী বাসিন্দা আমাৰ ইয়াৰ পৰাই গৈ মানে ইয়াত আমাৰ জন্মভূমিৰ পৰা গৈ তেখেতে এটা মানে সংঘাতপূৰ্ণ জীৱন লৈ পেলাই এটা এটা পৰ্যায়ত আজি বিভিন্ন বঁটাৰে প্ৰিয় নাৰী বঁটা বিভিন্ন বঁটাৰে আজি বিভূষিত হৈছে সেইলৈ আমি গৌৰৱান্বিত হাতীগড়বাসী হিচাপে আৰু দ্য বিউটিফুল ট্ৰেজেডি কিতাপখনৰ সফলতা কেনেকৈ কামনা কৰিব অসমবাসীক কি ক'ব যে এইগৰাকী মহিলাৰ জীৱনৰ কাহিনী পঢ়িলে সকলোৱে প্ৰেৰণা পাব যি মানে কিতাপ মানে ৰচিত হৈছে কিতাপ ওলাইছে বা ডকুমেণ্টেৰী ওলাইছে সেইসমূহ পঢ়ি নতুন প্ৰজন্মই যাতে শিক্ষা ল'ব পাৰে বা নতুন প্ৰজন্মই যাতে ক্ষেত্ৰখনত এনেকুৱা সামাজিক ক্ষেত্ৰখনত বা লোককৃষ্টি সম্পৰ্কত যাতে আগবাঢ়ি যাব পাৰে সিও এক সমাজৰ কাৰণে মেছেজ হ'ব পাৰে বাতৰি হ'ব এই যিখন উপন্যাস আমাৰ মোৰ মৰমৰ ভাতৃ মৰম কুমাৰে ইমান কামৰ ব্যস্ততাৰ মাজত মন্দিৰা বৰুৱাৰ আচলতে যিখিনি কৃতিত্ব যিখিনি প্ৰতিভা সেইখিনি উলিয়াই আনিছে মন্দিৰা বৰুৱাৰ জীৱনত বহুতখিনি ঘাট প্ৰতিঘাত অতিক্ৰম কৰি আজি এই এটা পৰ্যায় পাইছে বহুতকে সংস্থাপন দিছে বহুতকে উলিয়াই আনিছে মহিলাসকলৰ প্ৰতিভাখিনি তেওঁ উলিয়াই অনাৰ কাৰণে যৎপৰণা চেষ্টা কৰিছে এই ক্ষেত্ৰত মৰম কুমাৰে যথেষ্টখিনি অৰিহণা যোগাইছে গতিকে সঁচাকৈ ধন্যবাদ দিব লাগিব মৰম কুমাৰক মন্দিৰা বৰুৱাৰ দৰে এনেকুৱা ব্যক্তি আমাৰ সমাজত যথেষ্টখিনি প্ৰয়োজন আছে বুলি মই ভাবোঁ গতিকে এইটো এটা মানে আৰ্হি আচলতে মন্দিৰা বৰুৱাৰ জীৱন যদি বিশ্লেষণ কৰা হয় এইটো এটা ডাঙৰ আৰ্হি আমাৰ জীৱনৰ আদৰ্শতকৈ আৰ্হি শ্ৰেষ্ঠ গতিকে মন্দিৰা বৰুৱাৰ জীৱন পৰিক্ৰমাটো আমি যদি লওঁ বহুতো মহিলাই আনকি এতিয়া নিৰাশ হ'ব নালাগে উৎসাহিত হ'ব আৰু এইখিনি কাম মন্দিৰা বৰুৱাই কৰি আছে আমি ভাঙি পৰিব নালাগে আমাৰ যদি এখন দৰ্জা বন্ধ হয় চাৰিখন দৰ্জাৰ খোল খাই যায় দিছে তেখেতে এটা নিদৰ্শন এটা বাস্তৱ এটা প্ৰতিচ্ছবি গতিকে মন্দিৰা বৰুৱাক আমি অভিনন্দন জনাব লাগে।